বাংলাদেশত বিৰাজ কৰিছে অস্থিৰ পৰিস্থিতি দেখনত নিস্পেহিত নিগৃহিত হোৱা সংখ্যালঘু হিন্দুৱে প্ৰাণৰ মমতা ঢপলিয়াবলৈ আৰম্ভ কৰিছে সীমান্তৱৰ্তী ভাৰতীয় এলেকালৈ কিন্তু কোনো কাৰণত বাংলাদেশী নাগৰিকক আশ্ৰয় নিদিবলৈ কঠোৰ হৈছে অসম যাৰ বাবে সীমান্তত গঢ়ি তোলা হৈছে দুই তৰপীয়া নিৰাপত্তা সীমান্তত কটকটীয়া নিৰাপত্তা বাংলাদেশীক ৰুদিবলৈ দুই তৰপীয়া নিৰাপত্তা অসমে আৰু বাংলাদেশী নাগৰিকৰ বুজা নলয় স্পষ্ট কথা কঠোৰ সিদ্ধান্ত কোনো কাৰণত অসমে বাংলাদেশী নাগৰিকক আশ্ৰয় দিব নোৱাৰে ১৯৮০ চনলৈ বহু বাংলাদেশীৰ বুজা ললে অসমে কোনো কাৰণত অসমে গ্ৰহণ কৰিব নোৱাৰে তাত আনৰেষ্ট হোৱাৰ পিছতেই অসমত এটা সময়ত ইনফিল্ট্ৰেশ্যন বেছি হৈছিল প্ৰবজন হৈছিল আৰু তাৰ কাৰণে আপোনালোকে জানে যে ১৯৭৯ চনৰ পৰা ১৯৮৫ চনলৈ এক দীঘলীয়া আন্দোলন হ'ল বাংলাদেশত চলি থকা হিন্দু মুছলিমৰ সংঘাতৰ বিপৰীতে একাংশই ধৰ্মীয় আৱেগ সৃষ্টি কৰাৰ চেষ্টা চলাইছে আৱেগেৰে অসমত বাংলাদেশীৰ সংস্থাপন কৰিবলৈ দিয়া নহ'ব স্পষ্ট কথা মন্ত্ৰী অতুল বৰাৰ যি ধৰ্মৰে নহওক কিয় কেতিয়াও অসমৰ মানুহে গ্ৰহণ কৰিবলৈ সাজু নহয় আৰু আমি ইয়াৰ বিৰোধিতা কৰিম আজিও সাম কটা নাই বাংলাদেশৰ পৰিস্থিতি দেশখনত চলি থকা অস্থিৰ পৰিস্থিতিৰ মাজতে নিগৃহীত হৈছে তাত বাস কৰা সংখ্যালঘু হিন্দুসকল বিক্ষিপ্ত ঘটনাত উত্তপ্ত বাংলাদেশ অসমলৈ প্ৰৱেশৰ চেষ্টা লাখ লাখ হিন্দু বাংলাদেশী নাগৰিকৰ প্ৰৱজনৰ আশংকাত ভাৰত বাংলাদেশ সীমান্তত দুইতৰপীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে প্ৰথম তৰপত বি এছ এফে দিছে সীমান্তৰ নিৰাপত্তা দ্বিতীয় তৰপত আছে অসম আৰক্ষীৰ নিৰাপত্তা কোনোবা যদি আহিব সোমায় তেতিয়া প্ৰথম তেওঁলোকৰ ফেচ টু ফেচটো বি এছ এফৰ লগতে হয় তো বি এছ এফে আমাৰ লগত কোৱাৰ্ডিনেট কৰে আৰু এতিয়ালৈকে যিখিনি ইনষ্ট্ৰাকশ্যন আছে সেই ইনষ্ট্ৰাকশ্যনৰ মতে আমি কাম কৰি আছোঁ ইনষ্ট্ৰাকশ্যন ইজ ভেৰি ক্লিয়াৰ ডেট ন' বডি উইল বি এলাউড টু এণ্টাৰ আসাম অসমবংগ সীমান্তৰে অনুপ্ৰৱেশ কৰিব পৰা সকলো স্পৰ্শকাতৰ অঞ্চলতে তীক্ষ্ণ নিৰীক্ষণত ৰাখিছে বি এছ এফে অগ্নিগৰ্ভা বাংলাদেশৰ আন্দোলনৰ পৰা শিকিবলগীয়া কোনো কথা নাই কাৰণ অসমৰ আন্দোলনকাৰীৰ সৈতে বাংলাদেশৰ আন্দোলনকাৰীৰ পাৰ্থক্য আছে এই মন্তব্য সদৌসম ছাত্ৰ সন্থৰ সভাপতি উৎপল শৰ্মাৰ তেনেকুৱা আন্দোলনৰ পৰা অসমৰ আন্দোলনকাৰী শিকিবলগীয়া একো নাই গতিকে এটা কথা স্পষ্ট অসমৰ আন্দোলনৰ পৰম্পৰা অহিংস গণতান্ত্ৰিক ধৰ্মনিৰপেক্ষ আৰু সেই ধাৰাৰে সৈতে অসমত গণতান্ত্ৰিক আন্দোলন ভৱিষ্যতৰ দিনতো অব্যাহত থাকিব লাগিব ইপিনে ইউ পি পি এলৰ মুৰব্বী প্ৰমোদ বড়োৱে বাংলাদেশত হিন্দুৰ ওপৰত চলি থকা নিৰ্যাতনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইছলামিক কাণ্ট্ৰিজবিলাকত কেতিয়াবা খুব এক্সট্ৰিম তেনেকুৱা পৰিৱেশবিলাক হয় চ' আমাৰ নাইবাৰ হিচাপে আমি দুখ পাইছোঁ এইটো হ'ব নালাগিছিলে আৰু তেখেতসকলে এতিয়াও সময় আছে ৰিকনচিল কৰি পেলাই গোটেই শান্তিৰ পথেৰে আগবাঢ়ি যাওক এইটো আমি বিচাৰোঁ স্বাধীনতাৰ পিছত দীৰ্ঘ সময় ধৰি অসমলৈ প্ৰৱৰ্তিত হৈছে বাংলাদেশৰ নাগৰিক যি অসমৰ খিলঞ্জীয়া সত্তাৰ কাৰণেই ভাবুকিস্বৰূপ হৈ পৰিছে বৰ্তমান সময়ত যাতে এজন বাংলাদেশী নাগৰিক অসমলৈ আহিব নোৱাৰে তাৰ বাবে কঠোৰ ব্যৱস্থা লোৱাৰো আহ্বান জনাইছে ভাৰত চৰকাৰক ব্যুৰো ৰিপৰ্ট ২৮ অসম নৰ্থ ইষ্ট ৰাজ্যৰ সাধাৰণ নাগৰিকে টকা দি নুদুকা কৰাৰ ৰাজহ বিভাগত ব্যাগম দুৰ্নীতি চলাৰ অভিযোগ ৰাজহ বিভাগৰ চৰকাৰী বিষয়া কৰ্মচাৰী অবাধে চলাই গৈছে লুণ্ঠন কাৰ্যালয়ত অভিযান চলাই ভাগৰিছে দুৰ্নীতি নিবাৰক শাখা যেন মুখ্যমন্ত্ৰীৰ নীতি শিক্ষাকো কেৰেপ নকৰে বহু বিষয়ে দালাল ৰজে গ্ৰাস কৰিছে ৰাজ্যৰ ৰাজহ বিভাগ দুৰ্নীতিৰ বোকাত নিমজ্জিত ৰাজ্যৰ ৰাজহ বিভাগ কেনেকৈ চলিছে যোগেন মোহনৰ হাতত থকা চৰকাৰী বিভাগ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব চৰকাৰৰ এইজনা ৰাজহ বিভাগৰ মন্ত্ৰী যোগেন মোহন মন্ত্ৰী যোগেন মোহনৰ হাতত বিয়াগুম ৰাজহ বিভাগৰ দায়িত্ব পিছে দুৰ্নীতিৰ মাৰাথনত ভাগ লৈছে ৰাজহ বিভাগৰ চৰকাৰী কাৰ্যালয় ৰাজ্যৰ সাধাৰণ নাগৰিকে টকা দি দি নুদুকা কৰা ৰাজহ বিভাগত চলিছে এতিয়া দুৰ্নীতিৰ প্ৰতিযোগিতা মন্ত্ৰীৰ দুৰ্বলতাৰ সুযোগ লৈ ৰাজহ বিভাগৰ চৰকাৰী বিষয়া কৰ্মচাৰীয়ে চলাই গৈছে অবাধ লুণ্ঠন উৎকোচ লৈ গৰম কৰিছে পাঁচ পকেট
সরকারী কার্যালয়ত অভিযান চলায় ভাগরিছে দুর্নীতি নিবারক শাখা। চলিত বছরতে আজিলৈ গ্রেপ্তার এক ডজন দালাল মণ্ডল। সাধারণ লোকক তেজপিয়ার দরে সুহি হওয়া একাংশ মণ্ডলর সলনি নহল চরিত্র। মণ্ডল আর কানাঙ্গই টাকা ঘটিবলৈ পুহি রাখে একো একোটা দালাল। মুখ্যমন্ত্রীর নীতি শিক্ষাকু কেরেপ নকরে এডিসি পর্যায়ের চক্র বিষয়াই। সরকারি কার্যালয়ত অনলাইন ব্যবস্থা হল ঠিকই, পিছে চাহ ভাত খাবলৈ নাগরিকর পৰা ধন বিচরার স্বভাব সলনি নহল একাংশ সরকারি দরমহা হওয়া লোকর। চাওক আৰু মন কৰক এই তালিকা। চলিত বৰ্ষৰ জানুৱাৰী মাহৰ আজি আগষ্ট পৰ্যন্ত দালালি কৰি গ্ৰেপ্তাৰ হোৱা মণ্ডল দালালৰ তালিকা। 5 জানুৱাৰী সমৰিয়াত গ্ৰেপ্তাৰ হল কানাংগ প্ৰদীপ কলিতা। 8 জানুৱাৰীত লাটমণ্ডল ৰাজীৱ শইকীয়াই গ্ৰেপ্তাৰ হল বিহপুৰীয়াত। একেটা দিনতে দালাল দীপজ্যোতি দেউৰী গ্ৰেপ্তাৰ হল দুৰ্নীতি নিবাৰকৰ হাতত। 7 ফেব্ৰুৱাৰীত বিশ্বনাথৰ চতিয়াত গ্ৰেপ্তাৰ হল লাটমণ্ডল আৰাফত আলম বৰা। বৈতামাৰীত 12 মাৰ্চত টকা খাই গ্ৰেপ্তাৰ হল মণ্ডল গেন্দু মোহন দাস। দলগাঁৱৰ লাটমণ্ডল তপন নাথ গ্ৰেপ্তাৰ হল 27 মাৰ্চত। 3 এপ্ৰিলত নলবাৰীৰ ঘোগ্ৰাপাৰৰ লাটমণ্ডল খগেন কলিতা গ্ৰেপ্তাৰ হল। 22 এপ্ৰিলত নগৰবেৰা চক্ৰ বিষয়া কাৰ্যালয়ৰ লাটমণ্ডল অনুপ কুমাৰ চৌধুৰীসহ দুৰ্নীতি নিবাৰকৰ জালত পৰিছিল দালাল হজৰত আলী। 24 মে'ত সৰ্থেবাৰীত লাটমণ্ডল নৱকুমাৰ নাথ হৈছিল গ্ৰেপ্তাৰ। 6 জুনত গুৱাহাটীৰ লাটমণ্ডল স্বপ্না মেধিসহ ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল মাফুজুৰ ৰহমান নামৰ দালালটো। কলাইগাঁৱৰ মণ্ডল ৰাহিৰাম মণ্ডল গ্ৰেপ্তাৰ হৈছিল যোৱা 6 আগষ্টত। নিজৰে বিভাগত দুৰ্নীতিৰে গ্ৰেপ্তাৰ হোৱা চৰকাৰী বিষয়া কৰ্মীক নিলম্বন অথবা বৰ্খাস্ত কৰিবলৈ সাহ গোটাব নোৱাৰা মন্ত্ৰী যোগেন মোহনৰ বিভাগত চলি অহা দুৰ্নীতিৰ কথা কৈ শেষ কৰিব নোৱাৰি এতিয়া ৰাইজৰ মুখে মুখে ৰাজহ বিভাগৰ দীঘলীয়া দুৰ্নীতিৰ অভিযোগ। ৰাইজৰ অভিযোগ হিমন্ত বিশ্বৰ কেবিনেট মন্ত্ৰীৰ আসন শুৱনি কৰা যোগেন মোহনৰ দুৰ্বলতা আৰু ব্যৰ্থতাৰ বাবে সলনি নহল বিয়াগুম ৰাজহ নামৰ বিভাগটো। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰিয়াৰ সৈতে বাতৰি পাবি দিয়া লৈছো। নমস্কাৰ।